जय हिंद फ्रेंड्स, आज वीडियो खनत आम पुलिस इंडियन इकोनॉमी प्लानिंग इंडिया यारे आम एम सी क्यूज कटा चम। ठीक है, आम भारतीय अर्थनीति क्लास तो चलि और इतने आज आलोचना करम प्लानिंग इन इंडिया आम भारत के प्लानिंग है तारे ऊपर एम सी क्यूज कटा चम। भिडिओज आर वेरी मच इम्पर्टेन्ट फर एग्जाम, गति के भिडिओज भल्के चाह। ठीक है, गति के आरम्भि करूँ आम फर्स्ट क्वेश्चन, बट बिफोर द वेलकम टू माई यूट्यूब चैनल एग्जाम ज्योति एंड लेट्स स्टार्ट द क्लास। Under which plan did the government introduce an agricultural strategy which gave rise to green revolution? গতি কোনটো প্ল্যানৰ মানে ভিতৰত আমাৰ কি হৈছিল গভৰ্ণমেণ্টে সরকারে ইন্ট্ৰডিউচ কৰিছিল আৰম্ভণি কৰিছিল এগ্ৰিকালচাৰ ষ্ট্ৰেটেজি মানে কৃষি কৌশলটো তেওঁ আৰম্ভণি কৰিছিল যাৰ কাৰণে গ্ৰীণ ৰিভলিউচন আৰম্ভণি হৈ গৈছিল নহয়। গতি কোনটো প্ল্যানৰ আণ্ডাৰত হৈছিল এইটো? এণ্ড দ্য ৰাইট আনচাৰ ইজ থাৰ্ড ফাইভ ইয়াৰ প্লেন। অ'কে, আমাৰ থাৰ্ড ফাইভ ইয়াৰ প্লেন যে হৈছিল তেতিয়া আমাৰ ग्रीन रिवल्यूशन तो आरम्भि हो गई। ठीक है, ग्रीन रिवल्यूशन तो किहर कारण कारण तीन एग्रीकल्चर स्ट्रेटेजी आरम्भि कर गति के ग्रीन रिवल्यूशन आरम्भि और के थर्ड फाइव इयर प्लान। ओके, थर्ड फाइव इयर प्लान तो कैटारे कब पारे अपने जो जाने मोबाइल कमेन्ट कर थर्ड फाइव इयर प्लान तो कैटारे आके। तरप नेक्स्ट क्वेश्चन चाहे द सेकेंड फाइव इयर प्लान वाज बेस्ड ऑन, आम सेकेंड फाइव इयर प्लान तो किहर ऊपर बेस्ड कर बनवा एंड दिस आर द ऑप्शंस एंड द राइट आंसर इज महारेनोबीज मॉडल। आम सेकेंड फाइव इयर प्लान तो महारेनोबीज मॉडल ऊपर निर्भर कर पे द सेकेंड फाइव इयर प्लान तो जे तैयार कर बनवा किहर ऊपर आधार कर पे आम महारेनोबीज मॉडल ऊपर निर्भर कर पे सेकेंड फाइव इयर प्लान तो बनवा। ठीक है, मन थको ना। ओके, नेक्स्ट क्वेश्चन तो चाहे प्लानिंग कमिशन ऑफ इंडिया इज आम भारत प्लानिंग कमिशन तो कि है एंड दिस आर द ऑप्शंस एंड द राइट आंसर इज ए नॉन स्टैट्यूटरी बॉडी। आम भारत जो प्लानिंग कमिशन है ये नॉन स्टैट्यूटरी बॉडी है। ठीक है, ये मानी गवर्नमेंट नहीं बस्तु नॉन स्टैट्यूटरी है। ठीक है, नेक्स्ट आम क्वेश्चन तो आज महारेनोबीज मॉडल हेज बीन एसोसिएटेड विथ व्हिच फाइव इयर प्लान। आम ये मात्र मैं क्वेश्चन तो दिल ना, गति के आंसर इजिली अपने पारे महारेनोबीज मॉडल यूर किहर फाइव इयर प्लानर जड़ित एंड द राइट आंसर इज सेकेंड फाइव इयर प्लान। अलग आगते मैं कैसी सेकेंड फाइव इयर प्लान तो आम किहर ऊपर आधार कर पे इट इज महारेनोबीज मॉडल। गति के राइट आंसर तो कि हम सेकेंड फाइव इयर प्लान। ओके, नेक्स्ट क्वेश्चन तो आज व्हिच प्लान गेव इम्फेसिस ऑन रिमूवल ऑफ पॉवर्टी फॉर द फर्स्ट टाइम। गति के कौन प्लाने बेसिकली गुरुत्व दिल आम पॉवर्टी ऊपर आमार जीवन गरीबी आसे है ना, गरीबी तो जो गुसाब लगे आम दरिद्रता गुसाब लगे तारेपर आम कौन प्लेने फार्ष्ट गुरुत्व दिल एंड द राइट आंसर इज फिफ्थ प्लान। ओके, फिफ्थ फाइव इयर प्लान तो आम बहुत गुरुत्व दिल जाते गरीबी मानने गरीब मानुबी दुखिया मानुबी जाते कम हमतर हार तो अलग जाते कमे सीट गुरुत्व बेसि आम फिफ्थ फाइव इयर प्लान। ओके, इतना आपन लोग मैं कैसा जो आम फाइव इयर प्लान फोर्थ तो आपन लोग कमेन्ट कर तथापि मैं एक बार चेस्टा करूँ आपन दिवर कारण कौन फाइव इयर प्लान केतियापरा केतियालैके आसिल। ठीक है, तो फिफ्थ फाइव इयर प्लान तो चाह लग एक बार सो इतने चाह आम फर्स्ट फाइव इयर प्लान आम के 1951 to 1956। ठीक है, फर्स्ट फाइव इयर प्लान तो क्या 1951 to 1956 लैके। ओके, तारे पिछत फर्स्ट 1951 to 1956। ओके, सेकेंड हुई आम 56 to 61 लैके। ठीक है, मन रख 51 to 56 प्रथम बार हुई, सेकेंड हम 56 to 61, थर्ड तो हम 1961 to 1966। ठीक है, सॉरी 66। ओके, ये तो आम सीरियली गई से 51 आरम्भि 56 लैके 56 to 61 आको 61 to 66। हाँ, तार पिछत इतना चाह थर्ड फाइव इयर प्लान लैके तो ठीक गई है आम। ओके, 61 to 66 लैके यार फोर्थ आब लगे कि फोर्थ ना यार कि प्लान हलिडे। ओके, ये कि क्या प्लान हलिडे ये आम तीन बस कारण आज 66 to 69 लैके 1966 to 69 लैके प्लान हलिडे तीन बस कारण तारे पिछत आम फोर्थ फाइव इयर प्लान। ठीक है, फोर्थ तो आम के 69। ठीक है, 1969 बस्तु तो गई 74 लैके। ओके, 1974 लैके फोर्थ फाइव इयर प्लान मन थको ना। ओके, अलग आगते मैं कैसी कमेन्ट करें कि मैं बस तो कई दिल हम तथापि कमेन्ट कर मोबाइल जो बस्तु तो मन थके पिछत लैके। ओके, और तार पिछत फिफ्थ फाइव इयर प्लान तो आम के
এইটো হৈছে আমাৰ 1974ৰ পৰা 78 লৈকে, ঠিক আছে, 1974ৰ পৰা 78 লৈকে হৈছিল 5 ইয়াৰ প্ল্যান। আৰু তাৰ পিছত আমাৰ ৰোলিং প্ল্যানটো হৈছিল, ঠিক আছে, তাৰ পিছত কি হৈছিল আমাৰ ৰোলিং প্ল্যান। ৰোলিং প্ল্যানটো আমাৰ কেতিয়াৰ পৰা হৈছিল 78 টু 80, তাৰ মানে 1978ৰ পৰা 80 লৈকে আমাৰ ৰোলিং প্ল্যান হৈছিল। ওকে, গতিকে এইখিনি আমাৰ, এইখিনি হৈছে আমাৰ 1980 লৈকে, হ্যাঁ, আমাৰ যেনেকুৱা প্ল্যানবিলাক হৈছিল 1980 লৈকে মই দিছোঁ। গতিকে বাকীবিলাক আপোনালোকে চাই ল'ব, সেনেকৈ আমাৰ এতিয়াও চলিয়ে আছে, হয়নে নহয়। গতিকে আমাৰ 1980ৰ পিছত কি হৈছিল, আমাৰ 6 প্ল্যান হৈছিল। 6 প্ল্যানটো আমাৰ কেতিয়া হৈছিল, 6 প্ল্যানটো হৈছিল 1980 to 85 লৈকে, ঠিক আছে। ভাল বস্তুটো মই ক্লিয়াৰলি দিয়া নাই না, তথাপি আপুনি চাই ল'ব, হাঁ, মই এনেই জাষ্ট আইডিয়াটো দি আছোঁ, এইবিলাক কিন্তু মুখস্থ ৰাখিব হাঁ বছৰটো, কাৰণ আপোনালোকৰ ইকনমিৰ বস্তুটো আছে, প্ল্যানিং ইকনমি আছে টপিকত, গতিকে সুধিব পাৰে যে 2nd 5 ইয়াৰ প্ল্যানটো কেতিয়াৰ পৰা কেতিয়ালৈকে আছিল, নহয়, বা প্ল্যান হলিডেটো কেতিয়াৰ পৰা আছিল কেতিয়ালৈকে আছিল। গতিকে মই প্ৰতিটো আপোনালোকক বস্তুটো দি দিছোঁ, লিষ্টটো ধুনীয়াকৈ আপোনালোকে যাতে মুখস্থ কৰি লওক ইয়াক। অ'কে, 6th প্ল্যানটো হৈছিল আমাৰ 1980ৰ পৰা 85 লৈকে। অ'কে, তাৰপিছত 7th প্ল্যানটো আহিছিল, 7th প্ল্যানটো আমাৰ কেতিয়াৰ পৰা আছিল, 85ৰ পৰা 90 লৈকে, ঠিক আছে, 1985ৰ পৰা 90 লৈকে আছিল আমাৰ 7th 5 ইয়াৰ প্ল্যান, ঠিক আছে। তাৰপিছত আহিছিল আমাৰ এনুৱেল প্ল্যান। অ'কে, ইয়াৰ পিছত 8 হ'ব লাগিছিল, নহয়, কিন্তু 8 নহয়, এনুৱেল প্ল্যান হয়। এনুৱেল প্ল্যানটো আমাৰ ক'ৰ পৰা হয়, 1990ৰ পৰা 92 লৈকে, ঠিক আছে, 90ৰ পৰা 92 লৈকে আমাৰ এনুৱেল প্ল্যান চলিলে, ঠিক আছে। তাৰপিছত আহিলে আমাৰ 8th প্ল্যান। অ'কে, তাৰপিছত আহিলে আমাৰ 8th প্ল্যান। 8th প্ল্যানটো আমাৰ কেতিয়াৰ পৰা আছিল, 92ৰ পৰা 97 লৈকে, ঠিক আছে, 1992ৰ পৰা 97 লৈকে 8th প্ল্যানটো থাকিল। তাৰপিছত আমাৰ 9th প্ল্যানটো থাকিল। অ'কে, 9th প্ল্যানটো আমাৰ থাকিল কেতিয়াৰ পৰা, 97ৰ পৰা 2002, 1997ৰ পৰা 2002, ঠিক আছে, মনত ৰাখিব, 9th প্ল্যানটো হৈছে 1997ৰ পৰা 2002 লৈকে। তাৰপিছত আহিল আমাৰ 10th প্ল্যান। অ'কে, তাৰপিছত আহিল আমাৰ 10th প্ল্যান। 10th প্ল্যানটো আমাৰ 2002ৰ পৰা 2007 লৈকে, এইটো বস্তু ইয়াতে আহিব, 10th প্ল্যানটো আহিব আমাৰ 2002ৰ পৰা 2007, ঠিক আছে, এনেকৈ হ'ল আমাৰ 7। অ'কে, গতিকে এইটো হ'ল আমাৰ 10th প্ল্যান, 2002ৰ পৰা 2007 লৈকে। অ'কে, বস্তুটো অলপ হেৰি হৈ গ'ল না, ক্লিয়াৰ হোৱা নাই না, গতিকে ঠিক আছে, এইটো মই বস্তু ধুনীয়াকৈ দি দিম পিছত আৰু একবাৰ। অ'কে, তাৰপিছত আহক আমাৰ 11th প্ল্যান। 11th প্ল্যানটো হৈছিল আমাৰ 2007ৰ পৰা 2012 লৈকে, ঠিক আছে, 12 লৈকে। তাৰপিছত আমাৰ এইটো হ'ল আমাৰ 11th প্ল্যান, ঠিক আছে। তাৰপিছত আমাৰ 12 নম্বৰ প্ল্যানটো আছিল কেতিয়াৰ পৰা, 12ৰ পৰা, চাব, 12ৰ প্ল্যানটো 12ৰ পৰাই হৈছিল 17 লৈকে, ঠিক আছে, মনত থাকিব না, 12ৰ পৰা বস্তুটো আহিছিল 17 লৈকে। তাৰপিছত 17ৰ পৰা 22 লৈকে আছিল আমাৰ, এতিয়া আমাৰ 13th 5 ইয়াৰ প্ল্যানটো হ'ব লাগিছিল 17ৰ পৰা 22 লৈকে, হয়নে নহয়, কিন্তু বস্তুটো হোৱা নাই, কিয়, কাৰণ প্ল্যানিং কমিশ্যন ডিজলভ হৈ গ'ল। অ'কে, তাৰপিছত নীতি আয়োগ আহি গ'ল, গতিকে এতিয়া আমাৰ কি বুলি কয়, 5 ইয়াৰ প্ল্যান হিচাপে এনেকৈ নাহে, কিন্তু বস্তুটো এতিয়া 5 ইয়াৰ ডিচেন্স প্ল্যান হিচাপে আছে, নহয়, যেনেকৈ আগতে 5 ইয়াৰ প্ল্যান হিচাপে আছিল, এতিয়া আমাৰ কি হিচাপে আছে, 5 ইয়াৰ ডিফেন্স প্ল্যান হিচাপে আছে, ঠিক আছে, গতিকে এইটো বস্তু এনেকেই মনত ৰাখিব। অ'কে, ফাৰ্ষ্ট আহিলে আমাৰ 51 to 56, তাৰপিছত 2nd হ'ব 56ৰ পৰা 61, তাৰপিছত 3rd হ'ব 61ৰ পৰা 66 লৈকে, তাৰপিছত আৰু প্ল্যান অলৰেডি আহিব 66ৰ পৰা 69 লৈকে, তাৰপিছত 4th আহিব 69 to 74 লৈকে, ঠিক আছে, 69ৰ পৰা 74 লৈকে 4th প্ল্যান থাকিব, তাৰপিছত 5th আহিব 74ৰ পৰা 78 লৈকে, আৰু 5th পিছত 6th নাহে, 5th পিছত ৰোলিং প্ল্যান আহে, ৰোলিং প্ল্যানটো 78ৰ পৰা 80 লৈকে থাকিব। অ'কে, তাৰপিছত 6th প্ল্যানটো আহিব 80 to 85 লৈকে, তাৰপিছত 7th প্ল্যান থাকিব 85 to 90 লৈকে, তাৰপিছত 8th প্ল্যানটো নাহে, এনুৱেল প্ল্যান আহিব, এনুৱেল প্ল্যানটো হ'ব 1990ৰ পৰা 92 লৈকে, তাৰপিছত 8th প্ল্যান থাকিব 1992ৰ পৰা 97 লৈকে, 9th প্ল্যান থাকিব তাৰপিছত 97ৰ পৰা 2002 লৈকে, আৰু 10th নম্বৰ প্ল্যান থাকিব 2002ৰ পৰা 2007 লৈকে, তাৰপিছত 11th প্ল্যান থাকিব 2007ৰ পৰা 2012 লৈকে, আৰু 12 নম্বৰ প্ল্যান থাকিব 12ৰ পৰা 17 লৈকে। তাৰপিছত কিন্তু আৰু প্ল্যান হোৱা নাই আমাৰ, কি বুলি কয়, এই 5 ইয়াৰ প্ল্যানটো হোৱা নাই, কাৰণ তাৰপিছত আমাৰ এই প্ল্যানিং কমিশ্যনটো ডিজলভ হৈ গ'ল, নোহোৱা হৈ গ'ল, হা, তাৰে পিছত আমাৰ নীতি আয়োগটো আহি গ'ল, গতিকে এতিয়া আমাৰ কি প্ৰচেছ চলি আছে, 5 ইয়াৰ ডিফেন্স প্ল্যানটো চলি আছে, ঠিক আছে, তাৰপিছত এতিয়ালৈকে কিন্তু একো 13th 5 ইয়াৰ প্ল্যান হিচাপে অহা নাই আমাৰ, হা, গতিকে এইখিনিলৈকে মই গোটেই ডিটেইলছটো দি দিলোঁ 5 ইয়াৰ প্ল্যানৰ,
ভালকে মুখস্থ কৰি লব হা মোৰ বস্তুটো ক্লিয়াৰ হোৱা নাই সাফা ক্লিয়াৰলি মই দিয়া নাই এনেই জাষ্ট লিখি আছিলোঁ গতিকে মই দি দিলোঁ আপোনালোকে ভালকে নিজৰ বহীত ধুনীয়াকৈ টুকি ল'ব যাতে মুখস্থ কৰিব পাৰিব ঠিক আছে চাফাকৈ ধুনীয়াকৈ লিখিব নিজৰ বহীত আৰু মুখস্থ কৰিব ভালকৈ গতিকে আমাৰ এইটো হ'ল নহয় এতিয়া ফাইভ ইয়েৰ প্লেনৰ বিষয়ে গোটেই আইডিয়াটো মই দি দিলোঁ আপোনালোকক নহয় এতিয়া ইয়াৰ ওপৰত যি টি প্ৰশ্ন আহিলে আপোনালোকে পাৰিবই হয়নে নহয় অ'কে এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ আমাৰ ফাৰ্ষ্টটো চাই লওঁ পভাৰ্টিটো আমাৰ কি হয় ফিফ্থ ফাইভ ইয়েৰ প্লেনত বেছি গুৰুত্ব দিয়া গৈছে তাৰমানে এইটো প্লেনত 1974ৰ পৰা 78লৈকে আমাৰ পভাৰ্টিত বেছি গুৰুত্ব দিয়া গৈছিল ঠিক আছে 1974ৰ পৰা 78 মনত থাকিব না ফিফ্থ ফাইভ ইয়েৰ প্লেন আৰু ইয়াতে আমাৰ পভাৰ্টিৰ ওপৰত বেছি গুৰুত্ব দিয়া গৈছিল নেক্সট কুৱেশ্যন চাওঁ এতিয়া পিৰিয়ড অফ ইলেভেন্থ ফাইভ ইয়েৰ প্লেন পিৰিয়ড অফ ইলেভেন্থ ফাইভ ইয়েৰ প্লেন পিৰিয়ড অফ ইলেভেন্থ ফাইভ ইয়েৰ প্লেনটো আমাৰ কেতিয়াৰ পৰা আছিল এই মাত্ৰ মই কৈছিলোঁ ইলেভেন্থ ফাইভ ইয়েৰ প্লেনটো কেতিয়াৰ পৰা আছে সাতৰ পৰা বাৰলৈকে নহয় গতিকে আনচাৰটো কি হ'ব সাতৰ পৰা বাৰলৈকে আমাৰ অপশ্যন নম্বৰ চি হ'ব হয়নে ৰাইট আনচাৰ বিল বি 2007 to 2012 অ'কে গতিকে ইয়াতে যিমান মানে এইটো চাব এইটো যে পেজটো আছে এইটো আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব যাতে বস্তুটো আপোনালোকৰ মনত থাকি যাব চাব পাৰিব পেজটো খুলি পেলাই হাঁ স্ক্ৰীনশ্বটটো লৈ ল'ব যাতে এইটো ধুনীয়াকৈ মুখস্থ ৰাখিব পাৰিব অ'কে নাইবা বহুত ধুনীয়াকৈ লিখি ল'ব অ'কে এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া প্লেনিং কমিশ্যন অফ ইণ্ডিয়া ৱাজ কনষ্টিটিউটেড ইন দ্য ইয়াৰ কেতিয়া বস্তুটো গঠন কৰা হৈছিল প্লেনিং কমিশ্যন ৰাইট আনচাৰ ইজ 1950 1950ত কি হৈছিল আমাৰ প্লেনিং কমিশ্যনটো গঠন কৰা হৈছিল আৰু 51ৰ পৰা ফাৰ্ষ্ট ফাইভ ইয়েৰ প্লেনটো আৰম্ভণি হৈছিল হয়নে অ'কে নেক্সট কুৱেশ্যনটো আছে উইচ ওৱান অফ দ্য ফলোয়িং ইজ নট কাৰেক্ট ইয়াৰ পৰা কোনটো আমাৰ শুদ্ধ নহয় যদি আপোনালোকে ফাইভ ইয়েৰ প্লেনটো মুখস্থ কৰিছে কোনটো কেতিয়াৰ পৰা আছিল গতিকে আৰামছে পাৰিব চাগে ফৰ্থ ফাইভ ইয়েৰ প্লেনটো আমাৰ 66ৰ পৰা 71লৈকে নাছিল ইয়াতে আমাৰ বস্তুটো প্লেন হলিডে আহি গৈছিল নহয় গতিকে এইটো নহ'ব আমাৰ ৰাইট আনচাৰ ইজ ফৰ্থ ফাইভ ইয়েৰ প্লেন এইটোতো আমাৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এক ছিৰিয়েলি ঠিকেই গৈ আছিল কিন্তু ফ'ৰ্থটো আমাৰ ছিৰিয়েলি যোৱা নাই নহয় জানো 69ৰলৈকে আছিল আমাৰ প্লেন হলিডে তাৰপিছত ফ'ৰ্থ ফাইভ ইয়েৰ প্লেনটো আহিছিল গতিকে এইটো অশুদ্ধ হ'ব অ'কে নট বুলি সুধিছেতো সেইকাৰণে এইটো আমাৰ অশুদ্ধ হ'ব ঠিক আছে নেক্সট কুৱেশ্যনটো চাই এতিয়া ইন দ্য পষ্ট ইণ্ডিপেণ্ডেন্স পিৰিয়ড ইকনমিক ৰিফৰ্মছ ৱেব ফাৰ্ষ্ট ইণ্ট্ৰডিউচ ইন ইণ্ডিয়া আণ্ডাৰ আৰম্ভণিত যেতিয়া আমাৰ ইণ্ডিপেণ্ডেন্সৰ আগৰ কথা কৈছে ইকনমিক ৰিফৰ্মছবিলাক যে বনোৱা হৈছিল এইটো কিহৰ আণ্ডাৰত বনোৱা হৈছিল ৰাইট আনচাৰ ইজ পি ভি নৰসিমহা ৰাও গভৰ্ণমেণ্ট 1990 অ'কে পষ্ট ইণ্ডিপেণ্ডেন্স পিৰিয়ড ঠিক আছে চৰি চৰি ইণ্ডিপেণ্ডেন্স আগত নহয় ইণ্ডিপেণ্ডেন্সৰ পিছত ঠিক আছে পষ্ট মানে কি পিছত ত' ইণ্ডিপেণ্ডেন্সৰ পিছত আমাৰ ইকনমিক ৰিফৰ্মছবিলাক যে কৰা গৈছিল এইটো কাৰ আণ্ডাৰত কৰা গৈছিল পি ভি নৰসিমহা ৰাও গভৰ্ণমেণ্টৰ আণ্ডাৰত আৰু বছৰটো আছে 1990 অ'কে নেক্সটটো চাওঁ এতিয়া অনলি ওৱান অফ দ্য ফলোয়িং কেন বি দ্য এক্স অফিচিঅ' চেয়াৰমেন অফ দ্য প্লেনিং কমিশ্যন হি ইজ দ্য গতিকে মাত্ৰ এইজনহে আমাৰ এক্স অফিচিঅ' চেয়াৰমেন হ'ব পাৰে প্লেনিং কমিশ্যনৰ কোন হয় এইজন মানুহ ৰাইট আনচাৰ ইজ প্ৰাইম মিনিষ্টাৰ প্ৰাইম মিনিষ্টাৰ হয় আমাৰ এক্স অফিচিঅ' চেয়াৰমেন অ'কে প্লেনিং কমিশ্যনৰ মনত ৰাখিব ঠিক আছে ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় নেক্সটটো চাওঁ এতিয়া উইচ অফ দ্য ফলোয়িং ইজ এন এক্সট্ৰা কনষ্টিটিউচন এণ্ড নন ষ্টেটৰী বডি তাৰ পৰা কোনটো আমাৰ নন ষ্টেটৰী বডি হয় দ্য ৰাইট আনচাৰ ইজ প্লেনিং কমিশ্যন অলপ আগতে মই কৈছিলোঁৱেই যে প্লেনিং কমিশ্যনটো কি হয় নন ষ্টেটৰী বডি হয় ঠিক আছে সেইটো মনত ৰাখিব নেক্সট এই ৰোলিং প্লেন ৰেফাৰ্ছ টু এ প্লান এটা ৰোলিং প্লেন আমাৰ যে হৈছিল এইটোৱে কি কৰে নহয় দ্য ৰাইট আনচাৰ ইজ ইট চেঞ্জেছ ইজ এলোকেশ্যনছ এণ্ড টাৰ্গেটছ এভৰি ইয়াৰ এই ৰোলিং প্লেনটো যে হয় এইটোৱে কি কৰে নিজৰ টাৰ্গেটটো প্ৰতি বছৰে চেঞ্জ কৰি থাকে হাঁ সলনি কৰি থাকে নিজৰ লক্ষ্যটো সলাই কি কৰি থাকে সলনি কৰি থাকে এলোকেশ্যন যিমান কালেকশ্যন হৈছে আগৰ যিমান বস্তুবিলাক চবকে চাব চেঞ্জ কৰিব ঠিক আছে টাৰ্গেটটো চেঞ্জ কৰিব সেইটো হৈছে আমাৰ ৰোলিং প্লেনৰ কাম ঠিক আছে নেক্সট উইচ ওৱান অফ দ্য ফলোয়িং গিভ ফাইভ ইয়াৰ প্লেনছ অফ ইণ্ডিয়া হেড গ্ৰ'থ উইথ ছ'চিয়েল জাষ্টিছ এণ্ড ইকুৱেলিটি ফৰ এচিভিং ইটছ গ'ল এজ দ্য মেইন ফ'কাছ তো কোনটো আমাৰ ফাইভ ইয়াৰ প্লেনে ঠিক আছে গ্ৰ'থ কৰিছে উইথ ছ'চিয়েল জাষ্টিছ তাৰমানে ছ'চিয়েল জাষ্টিছ আমাৰ কোনটো প্লেনত হৈছিল আৰু ইকুৱেলিটি ফৰ এচিভিং গ'ল কোনটো মানে ফাইভ ইয়াৰ প্লেনৰ মেইন টাৰ্গেটটো কি আছিল আমাৰ ছ'চিয়েল জাষ্টিছৰ ওপৰত ইকুৱেলিটিৰ ওপৰত নহয় এণ্ড দ্য ৰাইট আনচাৰ ইজ নাইন্থ নম্বৰ নৱম নম্বৰ আমাৰ যে প্লেন হৈছিল নহয় তাৰে মেইন টাৰ্গেটটো কি আছিল ছ'চিয়েল জাষ্টিছ ঠিক আছে আৰু ইকুৱেলিটি মনত ৰাখিব ঠিক আছে নাইন্থ নম্বৰ প্লেনৰ মেইন টাৰ্গেটটো কি আছে ছ'চিয়েল জাষ্টিছ এণ্ড ইকুৱেলিটি ঠিক আছে নেক্সটটো চাওঁ এতিয়া উইচ অফ দ্য ফলোয়িং পিয়াৰ ইজ নট কাৰেক্টলি মেচড কোনটো ইয়াৰ পৰা মানে শুদ্ধকৈ হোৱা নাই ফাৰ্ষ্ট থাৰ্ড ফিফ্থ আৰু নাইন্থ গতিকে ইয়াৰ পৰা কোনটো অশুদ্ধ হয়
মই অলরেডি আপোনালোকক দি দিছোঁ তালিকাটো, গতিকে তাৰে পৰা চাই পেলাই ইজিলি কৰিব পাৰিব। ইয়াৰ পৰা 9 টো আমাৰ কিন্তু 96ৰ পৰা 1000 মানলৈকে নহয়, হয়নে? 9 টো আমাৰ কেতিয়াৰ পৰা হয়? 97ৰ পৰা বস্তুটো 2002লৈকে হয়, 2002লৈকে হয়, হয়নে? 9th 5-year প্লেনটো আমাৰ কেতিয়াৰ পৰা আছিল? 97ৰ পৰা 2002লৈকে হয়। অ'কে, গতিকে এইটো বস্তু ভুলকৈ দিছে ইয়াতে। হাঁ, আৰু বাকীবিলাক ঠিকেই আছে। 5th 5-year প্লেনটো 74ৰ পৰা 79, এইবিলাক সব ঠিকেই আছে। 9টোহে অশুদ্ধ হৈছে, ঠিক আছে? গতিকে মুখস্থ ৰাখিব কোনটো প্লেন কেতিয়াৰ পৰা হৈছে, কিন্তু মুখস্থ ৰাখিব লাগিব। হাঁ, এই টপিকটো, এই ক্লাছটো ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়াৰ এক্সাম, ঠিক আছে? নেক্সটটো চাই এতিয়া, উইচ 5-year প্লেন হেড এন অবজেক্টিভ অফ ৰেপিড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন পাৰ্টিকুলাৰ ইম্ফেচিছ ডেভেলপমেণ্ট অফ বেচিক এণ্ড হেভি ইণ্ডাষ্ট্ৰিজ। কোনটো 5-year প্লেনৰ মেইন অবজেক্টিভ কি আছিল, মেইন মানে টাৰ্গেটটো কি আছিল? ৰেপিড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, তাৰ মানে উদ্যোগৰ একেবাৰে পুৰা ভালকৈ মানে বৃদ্ধি হ'ব লাগে। হাঁ, সেইটো টপিক, সেইটো অবজেক্টিভ আছিল আমাৰ। কোনটো 5-year প্লেনৰ ইণ্ডাষ্ট্ৰিজৰ ওপৰত বেছি গুৰুত্ব দিছিল, কোনটো 5-year প্লেনে? ৰাইট আনচাৰ ইজ ছেকেণ্ড। ছেকেণ্ড যে আমাৰ আছিল মানে 5-year প্লেন, সেইটোৱে কিন্তু ইণ্ডাষ্ট্ৰিৰ ওপৰত বেছি গুৰুত্ব দিছিল, যে ইণ্ডাষ্ট্ৰিৰ পৰা ডেভেলপমেণ্ট হ'ব লাগিব এইটো 5-year প্লেনত, ঠিক আছে? এইটো আছিল আমাৰ ছেকেণ্ড 5-year প্লেন। অ'কে, যিটো হ'ব আমাৰ কোন কেতিয়াৰ পৰা, 56ৰ পৰা হ'ব, হয়নে? ছেকেণ্ড 5-year প্লেনটো আমাৰ কেতিয়াৰ পৰা হ'ব? 56ৰ পৰা 61লৈকে হ'ব। আৰু এইটোৱে গুৰুত্ব দিছিল আমাৰ স্পেচিয়েলি কিহৰ ওপৰত, ইণ্ডাষ্ট্ৰিজৰ ওপৰত, মনত থাকিব না? ঠিক আছে, নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া। উইচ ইজ দ্য হায়েষ্ট বডি দেট এপ্ৰুভছ 5-year প্লেন ইন দ্য কাণ্ট্ৰি? কোনে মানে 5-year প্লেনটো এপ্ৰুভেল দিয়ে, নহয়? দ্য ৰাইট আনচাৰ ইজ নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল, NDCA এপ্ৰুভেল দিয়ে, হয়নে? 5-year প্লেন গোটেইখিনি কামবিলাক হ'ল, এতিয়া হায়েষ্ট বডি কি কৰিব, তাক এপ্ৰুভেল দিব। এপ্ৰুভেল কোনে দিব, বস্তুটো অনুমোদনটো কোনে দিব? নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিলে দিব, ঠিক আছে? NDC। অ'কে, নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া। ইন ইণ্ডিয়া কনচেপ্ট অফ মিনিমাম নিডছ এণ্ড ডাইৰেক্টেড এণ্টি পভাৰ্টি প্ৰগ্ৰামছ ৱেৰ দ্য ইনোভেশ্যন অফ। আমাৰ ভাৰতত মিনিমাম নিডছ, ইয়াৰে যে মানে কনচেপ্টটো হয়, ইয়াৰ এই মানে পইণ্টটো, ধাৰণাটো নহয়, মিনিমাম নিডছ এণ্ড ডাইৰেক্টেড এণ্টি পভাৰ্টি প্ৰগ্ৰামছ, এইটো আমাৰ কোনটো মানে প্লেনত আৰম্ভণি কৰা হৈছিল, নহয়? পভাৰ্টিৰ ওপৰত, ঠিক আছে? যে পভাৰ্টিৰ মানে আগেইনষ্ট মানে কাম কৰা কোনটো প্লেনত আৰম্ভণি হৈছিল, আৰু মিনিমাম নিডছৰ ওপৰত? এণ্ড ৰাইট আনচাৰ ইজ 5-year প্লেন। 5-year প্লেনত কি হৈছিল আমাৰ, পভাৰ্টিৰ ওপৰত কিন্তু বহুত কাম হৈছিল, ঠিক আছে? মিনিমাম নিডছৰ, যিমান কম হ'ব পাৰে সিমান বস্তুটো মানে হেৰি কৰক, মিনিমাম নিডছ এণ্ড ৰিডাইৰেক্টেড এণ্টি পভাৰ্টি প্ৰগ্ৰামছ, প্ৰগ্ৰামছবিলাক কৰা গৈছিল যাতে পভাৰ্টিটো অলপ কমাব পাৰে, ঠিক আছে? সেইটো আমাৰ 5-year প্লেনৰ অবজেক্টিভ আছিল, ইনোভেশ্যন হৈছিল তাতে, হাঁ, আৰম্ভণি হৈছিল। নেক্সট, 9th প্লেন ইন ইণ্ডিয়া কভাৰ্ছ দ্য পিৰিয়ড অফ, 9th 5-year প্লেনটো আমাৰ কেতিয়া হৈছিল? 9th 5-year প্লেন আপোনালোকে জানেই, 97ৰ পৰা 2002লৈকে হৈছিল, অলপ আগতে কৈছিলোঁ মই। ৰাইট আনচাৰ উইল বি 97 to 2002, ঠিক আছে? নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া। হোৱাট ইজ দ্য 10th প্লেন পিৰিয়ড? 10th প্লেন পিৰিয়ডটো কেতিয়া হয়? এইটো 2002ৰ পৰা 2007লৈকে হয়, গতিকে ৰাইট আনচাৰটো কি হ'ব, 2002 to 2007, ঠিক আছে? 10th 5-year প্লেনটো আমাৰ কেতিয়াৰ পৰা আছিল, 2002ৰ পৰা 2007লৈকে আছিল, মনত থাকিব না আপোনালোকৰ? বহুত সহজ হয় যদি টপিকটো, গোটেই তালিকাটো মনত ৰাখে, তেনেহ'লে যি টি প্ৰশ্ন আহিলেও আপোনালোকে আৰামছে পাৰিব। সেইকাৰণে মই তালিকাটো দি দিছোঁ আপোনালোকক লিখি পেলাই ধুনীয়াকৈ, সেইটো ধুনীয়াকৈ মুখস্থ কৰি ল'ব, ঠিক আছে? অ'কে, নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া। ৱেন ৱাজ দ্য প্লেনিং কমিশ্যন ইষ্টাব্লিছড? প্লেনিং কমিশ্যন আমাৰ কেতিয়া গঠন কৰা হৈছিল? ৰাইট আনচাৰ ইজ 15th March 1950। ইয়াৰে অলপ আগতে মই কুৱেশ্যন দিছিলোঁ যে বছৰটোহে জাষ্ট দিছিলোঁ মই, যে গঠন হৈছিল 1950ত, কিন্তু মাহটো মই দিয়া নাছিলোঁ। 15 March 1950ৰ পৰা বস্তুটো কি হৈছিল, প্লেনিং কমিশ্যনটো গঠন কৰা হৈছিল, স্থাপনা কৰা হৈছিল, ঠিক আছে? স্থাপনাটো কেতিয়া কৰা হৈছিল, 15 March 1950, অ'কে, মনত ৰাখিব। অ'কে, নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া। ইকনমিক প্লেনিং ইকনমিক প্লেনিংটো ক'ত কিহত বহে? ৰাইট আনচাৰ ইজ কনকাৰেণ্ট লিষ্ট। ইকনমিক প্লেনিংটো আমাৰ কিহত আহিব, কোনটো লিষ্টৰ ভিতৰত আহিব বস্তুটো, কনকাৰেণ্ট লিষ্টৰ ভিতৰত পৰিব ইকনমিক প্লেনিং। অ'কে, নেক্সট, দ্য আউটলাইন অফ ছেকেণ্ড 5-year প্লেন ৱাজ মেড বাই, আমাৰ ছেকেণ্ড 5-year প্লেন যে হয়, কোনে সেই আউটলাইনটো দিছিল? এণ্ড ৰাইট আনচাৰ ইজ PC মহালানবিছ। অ'কে, PC মহালানবিছ, তেওঁ আমাৰ ছেকেণ্ড 5-year প্লেনৰ গোটেই মডেলটো দিছিল, আৰু সেইকাৰণে এইটো ছেকেণ্ড 5-year প্লেনৰ কি মডেল বুলি কোৱা হয়, মহালানবিছ মডেল বুলিও কোৱা হয়, হয়নে? কাৰণ গোটেই তৈয়াৰ কোনে কৰিছিল প্লেনটো, মডেলটো কোনে দিছিল, মহালানবিছেই দিছিল, ঠিক আছে? নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া। নেবাৰ্ড ৱাজ ষ্টাব্লিছড, নেবাৰ্ড আমাৰ কেতিয়া গঠন কৰা হৈছিল, কোনটো 5-year প্লেনত? ৰাইট আনচাৰ ইজ 6th 5-year প্লেন। 6th 5-year প্লেনত আমাৰ নেবাৰ্ডৰ সৃষ্টি হৈছিল, নহয় স্থাপনা কৰা হৈছিল, 6th 5-year প্লেন।
ঠিক আছে মন রাখিব 6-5 এর প্ল্যানত নেভারডো সৃষ্টি হয়েছিল ওকে আপনাদের গুটি পয়েন্টস ধুনিয়াকে মরাই লব 6-5 এর প্ল্যানত কোনটো ইম্পর্টেন্ট আছিল কি আছিল অবজেক্টিভ 7-5 এর প্ল্যানত কি আছিল নহয় যেনে 6th তো আমাৰ নেভারডোৰ সৃষ্টি হৈছিল 5th তো আমাৰ পভার্টিৰ কাৰণে এন্টি পভার্টি প্ৰগ্ৰাম মানে গঠন কৰা হৈছিল নহয় গুটে ইম্পর্টেন্ট পয়েন্টস বিলাক কৰি পৰে ধুনিয়াকে এনেকে মুখস্থ কৰিব কৰিব যাতে আপোনালোকৰ যি প্ৰশ্ন আহিলো আপোনালোকে ধুনিয়াকে পাৰিব ওকে গতিকে যদি ভিডিওটো ভাল পাইছে ইম্পর্টেন্ট পাইছে পৰীক্ষাৰ কাৰণে এ সাবস্ক্রাইব কৰিব যদি কৰা নাই আৰু শেয়ার কৰিব ঠিক আছে থ্যাংক ইউ ফর ওয়াচিং জয় হিন্দ।